ফাইকিয়া দিও বৰ ভাল লাগিছে। এয়া দৈ নেকি? দৈ এতিয়া ইয়াতে আপোনালোকৰ সেই বটলটোতে নে মিনাৰেল ৱাটাৰ বটলটোতে নে? হয়, ধুনীয়া। সেইদিনাখন খাইছিলো, বৰ ভাল লাগিলে। হয় হয়, খুব ধুনীয়া, খুব ধুনীয়া, খুব ধুনীয়া। হয় হয়, এই কাটক, এইটো বৰ ধুনীয়া ষ্টাইলত লাগিলে। আহ, দৈ কটা হৈছে আৰু। কিমান দাঁত, বিৰাট দাঁত ধৰণৰ, সেইটোৱে মই দেখুৱাব খুজিছো। বৰ ভাল কোৱালিটি, এনেকুৱা ধুনীয়া দৈ। আপোনাৰ যে সব বস্তু নাম্বাৰ ওৱান দেই, এনেকুৱা দৈ ক্ৰীমৰ নিচিনা খাবলৈ। কালি খাইছিলো যে, এনেকুৱা দৈ আৰু সবচে কোৱালিটি, একদম গাখীৰৰ কোৱালিটিটো খুব ভাল নহয়, সেইটো কাৰণে আপোনালোকৰ সব বস্তুৰে কোৱালিটি ভাল একদম। হয় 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 হয়, আপোনাৰ ভাল লাগিছে নে এইটো দৈ খোৱাবলৈ পাই? আমাক ভাল লাগিছে। আপোনাৰ দাদা বহুত বহুত ধন্যবাদ দেই, এনেকুৱা দৈ আৰু। অ, ৰসগোল্লা জোল, ৰসগোল্লা জোল। হয় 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 হয়, বৰ চামুচ, হয় চামুচ, বৰ ধুনীয়া দেই। হয় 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 হয়, আকৌ এতিয়া এইটো এইটোকা এইটোকা কাটিব নে? কাটিলে এইখিনি পাই যাব, এনেকৈ ষ্টাইলটো ভাল লাগিছে আৰু, ষ্টাইলটো ভাল লাগিছে। নজনা কথা এটা জানিলো, মই কালি খাম বুলি ভাবিছিলো, তাৰপৰা মোক কাঁহ হোৱাৰ কাৰণে মই নেখাওঁ। অ, মোৰে ভাগ্যত আছিলে খাবলৈ আজি, ইমান ভাল কোৱালিটিৰ দৈ। কালি খাইছিলো নে ৰাতিপুৱা, মই কালি খায়ে ভাল লাগিলে আচলতে, বেষ্ট কোৱালিটিৰ দৈ আৰু। গাখীৰটো, গাখীৰটো ক'ৰ এইটো? গাখীৰটো গৰমেণ্ট। হয় হয়, শিলিখাগুৰি পোৱা কি বুলি ক'লে? অ, গৰৈমাৰী নে? হয়, গৰৈমাৰী। হয়, ধন্যবাদ দেই, এইফালে চক আপোনাৰ। হয় হয়, বহুত ধন্যবাদ দেই, বহুত ধন্যবাদ। ইমান ধুনীয়া কোৱালিটিৰ, বেশি বলি না নাম দেই আমি একটু দাও এই রকম মানে দিও।